এগৰাকী অৰ্জুন। নিজ লক্ষ্যত অটল এগৰাকী অৰ্জুনে ধনুৰে লক্ষ্যভেদ কৰি আজুৰি আনিলে সোণৰ পদক। ৰাষ্ট্ৰীয় ক্ৰীড়াত পুনৰ উজ্জ্বলিল অসম সন্তান। গোৱাত অনুষ্ঠিত 37 সংখ্যক নেশ্যনেল গেমছ আৰ্চাৰীত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয় বাক্সাৰ বৰমাৰ যুৱ খেলুৱৈ ঋতুমণি স্বৰ্গীয়াৰীয়ে। বৰমাৰ উদাংশ্ৰী স্পৰ্টছ ক্লাবত প্ৰশিক্ষণ গ্ৰহণ কৰা ঋতুমণি বৰমা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ। পঢ়াৰ সমান্তৰালকৈ যুৱকগৰাকীয়ে আগবঢ়াই নিছে আৰ্চাৰীৰ অনুশীলন। বাক্সা জিলাৰ বৰমাৰ ভোগপুৰৰ এইজন খেলুৱৈৰ সফলতাৰ খবৰে উৎসাহিত কৰিছে ওদাংশ্ৰী স্পৰ্টছ ক্লাবত প্ৰশিক্ষণ গ্ৰহণ কৰা আন সকলোবোৰ খেলুৱৈক। প্ৰতিদিনে আবেলিৰ সময়ত এইদৰে ওদাংশ্ৰী স্পৰ্টছ ক্লাবৰ বাকৰিত ঋতুমণি ব্যস্ত হৈ পৰে আৰ্চাৰীৰ অনুশীলনত। আগন্তুক খেলসমূহত পুনৰ সফল হোৱাৰ যুঁজত নামি পৰিছে ঋতুমণি। শ্ৰী মোৰ নাম শ্ৰী ঋতুমণি স্বৰ্গীয়াৰী। মই বৰমা নাকিবাৰত থাকোঁ। মই এতিয়া ছেকেণ্ড ইয়াৰত পঢ়ি আছোঁ। মোৰ স্কুল নাম হ'ল বৰমা ছেকেণ্ডেৰী স্কুল। মই আৰ্চাৰীটো 2018 মই ষ্টাৰ্ট কৰিছোঁ। তাৰপিছত মোক শিকোৱাটো হ'ল দামিনী বা মইনা বা অঞ্জলি বা প্ৰীতম দা ইউনক মোক শিকাইছে। মই 37 নেশ্যনেল গেমছ গোৱাত হৈছিলে। এটি মই গ'ল্ড মেডেল টিম ইভেণ্টত লাভ কৰিছোঁ। মই আসামৰ বাহিৰত যাই ভাল লাগিছে, খেলি কিনি ভাল লাগিছে। বাহিৰৰ প্লেয়াৰকেইটাই বহুত ভাল খেলে। ইউনক মেডেল পাইছে, আমিও মেডেল পাইছোঁ। তাৰপিছত আমি মানে যি দিব লগা আছে বেছ এইটো দিছোঁ আৰু। মই এতিয়া 17 তাৰিখে 43 জুনিয়ৰ নেশ্যনেল গেমছ ৰাজস্থানত হ'ব। মই এতিয়া খেলিবলৈ যাম। আমাৰ পৰা নৰেশ্বৰ বড়ো মই, তাৰপিছত অঞ্জলি বা যাব। মই এতিয়া মই উদাংশ্ৰী স্পৰ্টছ ক্লাবত মই আৰ্চাৰী শিকি আছোঁ। আমাৰ গ্ৰাউণ্ডৰ ভণ্টিবিলাক ভাইটিবিলাক এতিয়া মানে নেশ্যনেলৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে। চবে মানে সৰু পোৱালি ভণ্টি চব খেলি আছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।